এটা এল পি স্কুল, হয়তো দেখিছে ইয়াৰ অৱস্থা। ওচৰতে আছে গড়া, এটা ভাঙি দিলে ন। বন্ধুসকল, মই আছোঁ নামনি মাজুলী কুৰ্ডিপাৰ অঞ্চলত, আৰু আপোনালোকক আজি ভিডিঅ'ৰ যোগেদি নামনি মাজুলী অংশটো দেখাম। গতিকে ভিডিঅ'টো কণ্টিনিউ কৰি যাওক। আৰু আমাৰ লগত আছে সেইকেইটা ভাই, আৰু সিহঁতি যাব, সিহঁতক ইয়াত লৈ লৈছে। সি টি ভি এছ গাড়ী লৈ লৈছে আৰু মই এখন, গতিকে ভিডিঅ'টো চাই থাকক শেষলৈ। বাহির ঘুরে হওয়ানা ঘুরে দিয়ানা প্রেরণা ইয়ারে খাবতির হওয়ানা প্রেমর জুত পাখনা। আমি নামনি মাজুলীত অৱস্থিত একেবাৰে দলংখন, আমি শেষৰ দলংখন পাইছোঁ। আৰু আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰি যাওক। আৰু এইখনেই হ'ল নামনি মাজুলীৰ একেবাৰে শেষৰখন দলং, আৰু আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰি যাওক। পরানরা কোলে কামনা পাহরাই হিয়ার বেদনা ফুরে রেখিক্ত করানা রিক্ত হিয়ার রসনা। এটি আমি পাইছোহি এখন মিচিং গাঁও মাজৰ চাপৰি বুলি কয়, আৰু সেইফালে আছে এই ওচৰতে এখন বিহুনে বিয়া কি পাইছো আপোনালোকে ভিডিঅ' চিনে সৈতে সৈতে দেখিব পাৰিছে নাই। এখন বিহু নহয় বোলে বিয়া, গতিকে এখন মিচিং সমাজৰ বিয়া, গতিকে বিয়াৰ দৃশ্য অকণমান দেখাবলৈ যত্ন কৰিম, গতিকে আপোনালোকে চাওকচোন। বন্ধুসকল, এখন মিচিং সমাজৰ বিয়া, আৰু বিয়াৰ দৃশ্য ইমানকৈ দেখালোঁ। বন্ধুসকল, এতিয়া পালোহি এটা চাপৰি, ইয়াতো মাজৰ চাপৰি বুলি কয়, আৰু ইয়াতে অকণমান ৰ'লোঁ। ইমান ধুনীয়া পৰিৱেশ চাওকচোন, আৰু আপোনালোকক নদীৰ পৰিৱেশলৈ অকণমান লৈ যাম। এয়া হ'ল নদীৰ পৰিৱেশ, চাওকচোন ইয়াৰ পৰিৱেশসমূহ। বন্ধুসকল, নদীৰ পৰিৱেশ দেখালোঁ, আৰু কেনেকুৱা হ'ল কমেণ্টত জনাবচোন। আৰু এতিয়া আপোনালোকক আৰু অলপ আগলৈ লৈ যাম, আমাৰ ফালে বাইক ষ্টাৰ্ট দিলে। আৰু বলকচোন এইফালে যাম, এতিয়া একেবাৰে নামনি অংশ,
আৰু ইয়াৰ পিছত বাগগাঁওমান তাৰপিছত চামগুৰিটো গৈ গোটেই ভিডিঅ'টো কণ্টিনিউ কৰি যাওকচোন। বন্ধুসকল আমি আহি আহি পালোঁ এখন বাগগাঁও আৰু নামনি মাজুলীৰ এখন বৃহৎ আৰু লেখত ল'বলগীয়া গাঁও, এইখনেই হ'ল বাগগাঁও। আৰু ইয়াৰ পাছত আমি চামগুৰি পাম আৰু আহঁতগুৰি মৌজাৰে অন্তৰ্গত এখন বাগগাঁও। আৰু আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰি যাওকচোন আৰু নামনি মাজুলী একেবাৰে শেষৰ অংশ আকৌ দেখাবলৈ যত্ন কৰিম। আৰু এতিয়া পাম আমি চামগুৰিৰ পাছত একেবাৰে আহঁতগুৰি পাম। খাৰাটি বুলি কয় ন গাঁওখন, খাৰাটি কিন্তু অঞ্চলটো আহঁতগুৰি বুলি কয়। গতিকে ভিডিঅ'টো কণ্টিনিউ কৰি যাওকচোন। আৰু এইখন আমি আছোঁ বৰ্তমান বাগগাঁও আৰু ওচৰতে আছে ব্ৰহ্মপুত্ৰ। এয়া আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ভিডিঅ' স্ক্ৰীণৰ যোগেদি, এইখনেই হ'ল বিশাল মহাবাহ ব্ৰহ্মপুত্ৰ। অঁ গতিকে ব'লকচোন বন্ধুসকল ভিডিঅ'টো অকণমান আগুৱাই লৈ যাওঁ। বন্ধুসকল আমি চামগুৰি পাইছোঁহি আৰু ইয়াৰ পৰা চামগুৰি ষ্টাৰ্ট হৈছে আৰু এইখনেই হ'ল ব্ৰহ্মপুত্ৰ। এতিয়া আমি চামগুৰি ইয়াত পালোঁহি আৰু আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰি দিয়কচোন। বন্ধুসকল আমাৰ গন্তব্যস্থান পালোঁহি আৰু আপোনালোকে ভিডিঅ' স্ক্ৰীণৰ হয়তো যোগেদি হয়তো দেখিব পাৰিছে, এয়া আহঁতগুৰি উচ্চ মাধ্যমিক বিদ্যালয় আৰু আমাৰ নামনি মাজুলীৰ এইটোৱে শেষৰ অংশ বুলি ক'ব লাগিব। আৰু সেইফালে আছে কিবা শিকলি চাপৰি বুলি কয়, সেইটো দেৰগাঁৱৰ অন্তৰ্গত। গতিকে আপোনালোকক নামনি মাজুলী একেবাৰে শেষৰ অংশ ৰখালোঁ আৰু আপোনালোকে ভিডিঅ' স্ক্ৰীণত হয়তো দেখিছে। তো এতিয়া আপোনালোকৰ কাষতে লাগি আছে ব্ৰহ্মপুত্ৰ নদী আৰু আপোনালোকৰ ব্ৰহ্মপুত্ৰ নদীৰ একেবাৰে গড়াংশ দেখাবলৈ যত্ন কৰিম। ব'লকচোন বন্ধুসকল, এয়াই নামনি মাজুলী একেবাৰে শেষৰ অংশ আৰু ওচৰতে আছে আহঁতগুৰি উচ্চ মাধ্যমিক বিদ্যালয়। আৰু এয়া ওচৰতে দেখিছে নিশ্চয় আপোনালোকে গড়া। এইকেইটা পুৰা পোজ দি আছে দেখিছে আপোনালোকে। ভাবিছোঁ নামটো ক'বা তোমাৰ। নমস্কাৰ, মোৰ নাম শ্ৰী ধ্ৰুৱজ্যোতি দাস। ধ্ৰুৱজ্যোতি দাস। আৰু তোমাৰ? নমস্কাৰ, মোৰ নাম শ্ৰী সুমন দাস। সুমন দাস। নমস্কাৰ, মোৰ নাম শ্ৰী সঞ্জীৱ দাস। অঁ থেংক ইউ দেই। ওচৰতে আছে ব্ৰহ্মপুত্ৰ এয়া গড়া আৰু কাষতে আছে এই আহঁতগুৰি অঞ্চলটো। আমাৰ এইফালে পোজ দিছে ভাইসকলে। বন্ধুসকল দেখিলে আমি আহি আহি ক'ত পালোঁহি আৰু এয়াই হৈছে নামনি মাজুলী একেবাৰে শেষৰ অংশ। আৰু ভিডিঅ' স্ক্ৰীণৰ যোগেদি হয়তো আৰু দেখাম, ভিডিঅ'টো অলপ আগলৈ লৈ যাওঁচোন।
বন্ধুসকল ওচৰতে আছে এটা এল পি স্কুল, হয়তো দেখিছে ইয়াৰ অৱস্থা, ওচৰতে আছে গড়া, ভাঙি দিলে ন গড়া খহনীয়ে ভাঙিলে নে এনেই মানুহে ভাঙি দিলে আগতে, সেইটো কাৰণে ভাঙি মেলি চব বস্তু কানি লৈ গ'ল আৰু ন। ইয়াত ওচৰতে ইয়াৰ গড়া আছে হয় নাই বন্ধুসকল, ব্ৰহ্মপুত্ৰৰ দৃশ্যটো এবাৰ চাই লওকচোন। বন্ধুসকল আজি ভিডিওটো ইমানে আছিলে, আপোনালোকে দেখিলেই আৰু নামনি মাজুলী একেবাৰে শেষৰ অংশ, আৰু ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ। ভিডিঅ'টো যদি ভাল পালে তেন্তে লাইক কৰিব আৰু কমেণ্ট কৰিব, আৰু চেনেলটোলৈ যদি এবাৰ প্ৰথম আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি অল কৰি ৰাখিব। গতিকে অন্য এটা ভিডিঅ' প্ৰতিশ্ৰুতিৰে আজিলৈ আপোনালোকৰ পৰা বিদায় লৈছোঁ।